গাইজ, ৱেলকাম বেক টু মাই চেনেল। আজি মই আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ ঠাণ্ডা দিনকেইটাত আপোনালোকে ছালৰ যত্ন কেনেদৰে ল'ব। যিহেতু এতিয়া ঠাণ্ডা কালি সোমালে, এই ঠাণ্ডা দিনকেইটাত আমাৰ ছাল শুকান হৈ যায়, আমাৰ ছাল ৰুক্ষ হৈ পৰে, আমাৰ ছালৰ যি সতেজ ভাৱ সেই সতেজতাও নাইকিয়া হৈ পৰে, লগতে আমাৰ হাত আৰু ভৰিৰ ছাল শুকান হৈ পৰে। এনে সমস্যাৰ পৰা আপোনালোকে কেনেদৰে হাত সাৰিব পাৰিব সেই বিষয়ে মই আজি কেইটামান টিপছ লৈ আহিছোঁ। যিকেইটা টিপছ আপোনালোকে ঠাণ্ডা দিনকেইটাত ফ'ল' কৰিলে এই সমস্যাবোৰৰ পৰা হাত সাৰি থাকিব পাৰিব। তেনেহলে দেৰি নকৰি আহক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। যদি আজি মোৰ এই ভিডিঅ'টো চাই আপোনালোকে ভাল পায় তেনেহলে মোৰ ভিডিঅ'টো এটা লাইক নিশ্চয় কৰিব, লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ছাবস্ক্ৰাইব বাটনৰ কাষতে থকা বেল আইকনটো টিপি থব, যেতিয়া মই ভিডিঅ' আপলোড কৰোঁ তেতিয়া আপোনালোকে প্ৰথমতে নটিফিকেশ্যনটো পাব পাৰিব। ঠাণ্ডাকালিত দেখা দিয়া শুকান ছালৰ লগতে সকলোবোৰ সমস্যাৰ পৰা হাত সাৰি থাকিবৰ কাৰণে প্ৰথম উপায়টোৱেই হৈছে ঠাণ্ডা পানী খোৱা। হয়, আমি ঠাণ্ডা দিনকেইটাত ঠাণ্ডাৰ বাবে আমি নেখাওঁ, কিন্তু এইটো খুবেই বেয়া। আমি দিনটোত 2 বা 3 লিটাৰ পানী খাবই লাগে। যদি আপোনালোকে ঠাণ্ডা পানী খাব নোৱাৰে তেনেহলে অলপমান কুহুমীয়া কৰি পানী খাব, কিন্তু পানী খোৱাটো নিতান্তই প্ৰয়োজন। পানী খালে আমি আমাৰ শুকান ছালৰ পৰাও হাত সাৰি থাকিব পাৰিম, আমাৰ ছালৰ যদি উজ্জ্বলতা কমি গৈছে ঠাণ্ডা দিনকেইটাত সেই উজ্জ্বলতাও ঘূৰাই আনিব পাৰিম, লগতে আমাৰ শৰীৰৰ সকলোবোৰ সমস্যাৰ লগতে যি ডিহাইড্ৰেট হোৱা সমস্যা সেই সমস্যাৰ পৰাও আমি হাত সাৰি থাকিব পাৰিম। তেনেহলে আজিৰ পৰা আপোনালোকে ঠাণ্ডা দিনকেইটাত 2 বা 3 লিটাৰকৈ ঠাণ্ডা পানী খাব। ঠাণ্ডা দিনত শুকান ছালৰ পৰা হাত সাৰি থাকিবৰ কাৰণে 2 নম্বৰ টিপছটোৱে হৈছে আমি ছালত কেতিয়াও চাবোন ব্যৱহাৰ কৰিব নালাগে। ঠাণ্ডা ছিজন বুলিয়েই নহয়, গৰম ছিজন বা যিকোনো ধৰণৰ ছিজনত আমি মুখত চাবোন ব্যৱহাৰ কৰিবই নালাগে, কিয়নো চাবোনত দিয়া থাকে এনে কিছুমান কেমিকেল লগতে খাৰ। এই খাৰে আমাৰ ছালৰ যি তেলীয়া পদাৰ্থ সেই তেলীয়া পদাৰ্থটো নাইকিয়া কৰি আমাৰ ছালখন শুকান কৰি পেলায়। সেয়েহে ঠাণ্ডা দিনকেইটাত বা অন্য ছিজনত কেতিয়াও চাবোন ব্যৱহাৰ কৰিব নালাগে। ঠাণ্ডা দিনকেইটাত আপোনালোকে চাবোনৰ পৰিৱৰ্তে ভাল ফেচ ৱাশ্ব ব্যৱহাৰ কৰিব, যিটো ফেচ ৱাশ্ব শুকান ছালৰ কাৰণেও ভাল আৰু যিটো ফেচ ৱাশ্ব কেৱল উইণ্টাৰ ছিজন বা ঠাণ্ডাকালিৰ কাৰণে প্ৰস্তুত কৰা হয় এনেধৰণৰ ফেচ ৱাশ্ব ব্যৱহাৰ কৰিব। এনেধৰণৰ ফেচ ৱাশ্ব ব্যৱহাৰ কৰিলে আপোনালোকৰ স্কিনখন শুকান হৈ নপৰে। যদি এনেধৰণৰ ফেচ ৱাশ্ব ব্যৱহাৰ কৰাৰ পাছতো আপোনালোকৰ স্কিনখন শুকান হৈ পৰে তেতিয়াহ'লে আপোনালোকে বেচন আৰু দৈ ভালদৰে মিহলি কৰি এই পেষ্টটোৱে মুখখন ফেচ ৱাশ্ব কৰিব। এনেধৰণে এই পেষ্টটোৱে মুখখন ফেচ ৱাশ্ব কৰিলে আপোনালোকৰ স্কিনখন ড্ৰাই হৈও নাযায় আৰু এই পেষ্টটোৱে আপোনালোকৰ ফেচ ৱাশ্বৰ দৰেই ভাল কাম দিব। 3 নম্বৰ টিপছটো হ'ল আপোনালোকে ঠাণ্ডা দিনকেইটাত চাবচোন আমাৰ ছালখন শুকান হোৱাৰ উপৰিও আমাৰ ছালৰ যি সতেজ ভাৱ সেই সতেজ ভাৱো নাইকিয়া হৈ পৰে আৰু আমাৰ ছালখনৰ যি গ্ল' বা উজ্জ্বলতা সেই উজ্জ্বলতাটো নাইকিয়া হৈ পৰে, ফলত আমাৰ ছালখন খুব বয়সীয়াল যেন দেখা যায়। এনে সমস্যাৰ পৰা হাত সাৰি থাকিবলৈ ঠাণ্ডা দিনকেইটাত আপোনালোকে স্কাৰ্ব কৰিব। স্কাৰ্ব হৈছে এনেকুৱা এটা পদ্ধতি য'ত অলপমান খহটা বস্তু থাকে সেইবিলাক মুখত ঘঁহা হয় আৰু এনে কৰিলে আমাৰ মুখৰ যি ডাঠ ছাল থাকে বা ডেড স্কিন চেল থাকে সেই ডেড স্কিন চেলখন আঁতৰি যায়, ফলত আমাৰ ছালখন গ্ল'য়িং হৈ পৰে আৰু আমাৰ ছালৰ যি মসৃণতা সেই মসৃণ ভাৱো ঘূৰি আহে। স্কাৰ্ব কৰিবৰ কাৰণে আপোনালোকে ফেচ ৱাশ্ব কৰাৰ পিছত অলপমান চাউলৰ গুড়ি যাক পিঠাগুড়ি বুলি কোৱা হয় অসমীয়া ভাষাত, সেই পিঠাগুড়ি লৈ ভালদৰে 1 বা 2 মিনিটৰ কাৰণে এনেদৰে চাৰ্কুলাৰ মোচনত মুখখনত ঘঁহিব। এনে কৰিলে আমাৰ ছালত থকা যিখিনি মলি আৰু ডেড স্কিন চেল সেইখিনি আঁতৰি যাব। যদি আপোনালোকো মোৰ দৰে খুব এলেহুৱা হয় তেতিয়াহ'লে আপোনালোকে এটা কাম কৰিব পাৰে, যেতিয়া আপোনালোকে ফেচ ৱাশ্ব কৰে সেই ফেচ ৱাশ্বৰ লগতে অলপমান চাউলৰ গুড়ি বা পিঠাগুড়ি ভালদৰে মিহলি কৰি লৈ মুখখন ফেচ ৱাশ্ব কৰিবচোন। এনে কৰিলে আপোনালোকৰ মুখখন ফেচ ৱাশ্বো কৰা হৈ যাব আৰু স্কাৰ্ব কৰাও হৈ যাব, অৰ্থাৎ এটা কাম কৰি আপোনালোকে 2টা বেনিফিট পাব পাৰিব। সেয়েহে আজিৰে পৰা ঠাণ্ডা দিনকেইটাত সপ্তাহত 2 দিনকৈ স্কাৰ্ব কৰিব ফেচ ৱাশ্ব কৰাৰ লগতে। সপ্তাহত কিন্তু গোটেইকেইদিন স্কাৰ্ব নকৰিব, এইটো বেয়া হয়, সপ্তাহত মাত্ৰ 2 দিন স্কাৰ্ব কৰিব। ঠাণ্ডা দিনকেইটাত শুকান ছালৰ পৰা হাত সাৰি থাকিবৰ কাৰণে 4 নম্বৰ টিপছটো হ'ল ঠাণ্ডা দিনত যেতিয়া আপোনালোকে ফেচ ৱাশ্ব কৰে ফেচ ৱাশ্ব কৰি হোৱাৰ লগালগে মুখত ময়শ্চাৰাইজাৰ ব্যৱহাৰ কৰিবলৈ নাপাহৰিব। যদি আপোনালোকে ফেচ ৱাশ্ব কৰাৰ লগালগে ময়শ্চাৰাইজাৰ ব্যৱহাৰ নকৰে তেতিয়াহ'লে আপোনালোকৰ স্কিনখন আৰু শুকান হৈ পৰিব। ইয়াৰ উপৰিও ঠাণ্ডা দিনত ৰাতিও আমাৰ ছালখন যত্ন লোৱাটো খুবেই প্ৰয়োজন। ৰাতিও ফেচ ৱাশ্ব কৰি মুখত ভালদৰে নাইট ক্ৰীম বা ভাল ময়শ্চাৰাইজাৰ লগাব,
যিয়ে আমাৰ ছালখন ময়শ্চাৰাইজো কৰি ৰাখিব, লগতে আমাৰ শুকান ছালৰ পৰা হাত সাৰি থাকিব পাৰিম আমি। ঠাণ্ডা দিনকেইটাত শুকান ছালৰ পৰা হাত সাৰি থাকিবৰ কাৰণে 5 নম্বৰ টিপছটো হ'ল, ঠাণ্ডাকালিত কেৱল যে আমাৰ মুখখনেই শুকান হৈ যায় এনে নহয়, আমাৰ হাত ভৰি আৰু গোটেই শৰীৰৰ স্কিনবিলাক শুকান হৈ পৰে। এই শুকান ছালৰ পৰা হাত সাৰি থাকিবৰ কাৰণে আপোনালোকে গা ধোৱাৰ পিছতেই অলপমান নাৰিকল তেলৰ লগত অলপমান ভেচলিন মিহলি কৰি লৈ গোটেই হাত আৰু ভৰিত লগতে গোটেই শৰীৰটো আপোনালোকে ঘঁহিব পাৰে। এনেদৰে এই মিশ্ৰণটো ঘঁহাৰ পিছত আপোনালোকে বডি লোচন ব্যৱহাৰ কৰিব। এনে কৰিলে দেখিব আপোনালোকৰ গোটেই দিনটো ধৰি ছালখন ময়শ্চাৰাইজ হৈ আছে। উইণ্টাৰ ছিজন কেইটাত শুকান ছালৰ পৰা হাত সাৰি থাকিবৰ কাৰণে আপোনালোকে কিছুমান DIY ফেচ পেক, অৰ্থাৎ ঘৰতে পোৱা কিছুমান বস্তু ব্যৱহাৰ কৰি বা ফেচ পেক ব্যৱহাৰ কৰিও শুকান ছালৰ পৰা আপোনালোকে হাত সাৰি থাকিব পাৰিব। ধৰি লওক আপোনালোকৰ ওচৰত দৈ আৰু মৌজোল আছে, এই দৈ আৰু মৌজোল ভালদৰে মিহলি কৰি যদি মুখত লগায় তেতিয়াহ'লে দেখিব আপোনালোকৰ ছালখন মিহি আৰু উজ্জ্বল হৈ পৰিছে, লগতে আপোনালোকে শুকান ছালৰ পৰাও হাত সাৰি থাকিব পাৰিছে। ইয়াৰ উপৰিও আপোনালোকে বেচন, দৈ আৰু মৌজোল ভালদৰে মিহলি কৰি পেষ্ট বনাই লগাব পাৰে, বা কল আৰু মৌজোল এই দুইটা ভালদৰে মিহলি কৰি পেষ্ট বনাইও মুখত লগাব পাৰে। এনেদৰে এই ফেচ পেকবিলাক ব্যৱহাৰ কৰিও শুকান ছালৰ পৰা হাত সাৰি থাকিব পাৰিব। মই আগতেও উইণ্টাৰ ছিজনৰ কাৰণে কিছুমান DIY ফেচ মাস্কৰ ভিডিঅ' মোৰ চেনেলত দি থৈছোঁ, আপোনালোকে চাব বিচাৰিলে সেইখিনিও চাব পাৰে। বন্ধু বান্ধৱীসকল, আশা কৰোঁ আজি মোৰ এই ভিডিঅ'টো চাই আপোনালোকে উপকৃত হ'ব। যদি আজি মোৰ এই ভিডিঅ'টো চাই আপোনালোকে উপকৃত হয় তেনেহ'লে এটা লাইক কৰি দিবলৈ নাপাহৰিব, লগতে মোৰ এই ভিডিঅ'টো আপোনালোকৰ বন্ধু আৰু বান্ধৱীসকলৰ লগত শ্বেয়াৰো কৰিব। এই ভিডিঅ'টোত আছিল ইমানেই, মই পুনৰ আপোনালোকৰ কাৰণে এনেধৰণৰ ভিডিঅ' লৈ আহিম, তেতিয়ালৈ ধন্যবাদ।